উপত্যকাত বানৰ প্ৰকোপ। দ্বীপত সীমাৰ ওপৰেৰে বৈ আছে বৰাক, কুচিয়াৰা, চিংলা আৰু লংগাই নৈ। কাছাৰ, করিমগঞ্জ আৰু হাইলাকান্দিত হাহাকাৰ। হাল চাপৰাৰ চিগা মথাৰেদি এতিয়াও শিলচৰ চহৰলৈ হুৰা হুৰে সোমাই আছে পানী। তিনিদিন ধৰি তাৰাপুৰৰ নিউ কলনি, অন্নপূৰ্ণা ঘাট আৰু কালিবাৰী চৰকে ধৰি বৰাক নৈৰ কাষৰীয়া অঞ্চলত হাজাৰ হাজাৰ লোকে আশ্ৰয় ল'বলগীয়া হৈছে অস্থায়ী শিবিৰত। অনাময়ৰ সুব্যৱস্থা নথকা আশ্ৰয় শিবিৰত হাহাকাৰ লাগিছে বানপীড়িতৰ। মানে গত ফ্লাডে মে মাসে? আচ্ছা, খুব অসুবিধা আসলো, অসুবিধার কারণে আমরা ঘরে থাকতে পারছি না, বহুত জল হয়েছে। তথা কিশোৰ কিশোৰীৰ লগতে পানীত হাঁহ নচৰা অৱস্থা হৈছে দহটা শিবিৰত আশ্ৰয় লোৱা মহিলাসকলৰ। এমাহত দ্বিতীয়বাৰৰ বাবে বিপদ সীমাৰ ওপৰেদি বোৱা বৰাক নৈয়ে জলকা জলকে পানী খুৱাইছে শিলচৰৰ ৰাইজক। ঘৰ দুৱাৰকে ধৰি বানৰ পানীত বুৰ গৈছে শিলচৰ, করিমগঞ্জ ৰাষ্ট্ৰীয় ঘাইপথ। কাছাৰৰ দৰে এমাহত দ্বিতীয়টো বানে জুৰুলা কৰিছে হাইলাকান্দিৰ ৰাইজক। বানত বুৰ গৈছে হাইলাকান্দিৰ কেইবাখনো চিকিৎসালয়, বিদ্যালয়। মাটি পানীৰ চিন মোকাম নাইকিয়া হৈছে আলকাপুৰ সমষ্টি। বানে পুৰাই পেলোৱা ছয় নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বন্ধ হৈ পৰিছে যাতায়াত। হাইলাকান্দিৰ কালীনগৰত ৰাজপথৰ ওপৰতে তম্বু সাজি আশ্ৰয় ল'বলগা হৈছে বানপীড়িতই। এনে দুৰৱস্থাৰ পিছতো বন্যাৰ্তৰ খবৰ এটা ল'বলৈ আহৰি পোৱা নাই জিলা প্ৰশাসন কিম্বা জনপ্ৰতিনিধিয়ে। কত ক্ষয় ক্ষতি হৈছে, কত বাচ্চা খাঞ্জাৰ ফৰা চৰা নষ্ট হৈছে, বৈ খাটা উটা, মানে কত হঠাৎ কৰি জল ঢুকি গেল। আমাৰ ঘৰতো পুৰা বুক জল না, আমাৰ ৰাখে একো যায় না, আমাৰ ভিতৰ চাইডে পৰিছে লাগে, আমাৰ ৰাখে খোজ খবৰ লয় না। আমাৰ কৈ মন্ত্ৰী, এম এল এ, মেম্বাৰ, পঞ্চায়ত, আমাৰ ৰাখে খোজ লৈছে। বিশুদ্ধ পানীৰ অভাৱত বৰষুণৰ পানীকে খাই কদৰ্য পৰিৱেশত অৰ্ধাহাৰে অনাহাৰে দিন ৰাতি পাৰ কৰিব লগা হৈছে বানাক্ৰান্তই। বছৰৰ তৃতীয়টো বানে জুৰুলা কৰিলে করিমগঞ্জৰ শতাধিক গাঁও। পানী বাঢ়ি অহাৰ লগে লগে ছিগি গ'ল লাখ লাখ টকাৰে নিৰ্মাণ কৰা বদৰপুৰৰ কান্দিগ্ৰাম মথাউৰি। আনফালে দক্ষিণ করিমগঞ্জৰ চেংজুৰি পাৰৰ মথাউৰিৰ ওপৰেদি বাগৰি অহা লংগাই নৈৰ ঢলে ত্ৰাসৰ সৃষ্টি কৰিছে বিস্তীৰ্ণ অঞ্চলত। এইরকম যদি কন্ডিশনে থাকে ইএনডি, কারণ মেরামত হয়েছে না, এই বছর যে মেরামত হয়েছে এটা আপনার 50% কাজ হয়েছে। দেখো, আমরা বাঁধ না দেবার কারণে আমরা ফ্লাডে বহুত মানুষ এদিকে বুড়াই লাছে। বরাক উপত্যকার বানে পুনরবার উদঙাই দিলে কাছাৰ, করিমগঞ্জ আর হাইলাকান্দি জেলা প্রশাসনের ভেকু ভাওনা। করিমগঞ্জৰ পৰা গৌৰীশ নন্দী আৰু হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।